মই প্ৰথমে আপোনালোকৰ চেনেলৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অন্তৰ্কণে ধন্যবাদ জনাইছোঁ যে তেওঁৰ সৎ প্ৰচেষ্টাৰ বাবেই আজি প্ৰায় 39খন আমি সমজিলা পাবৰ কাৰণে সক্ষম হৈছোঁ যোৱাকালিৰ পৰাই। যোৱাকালি তেখেতৰ নিৰ্দেশ মৰ্মে মই গোলাঘাটত আছিলোঁ আৰু গোলাঘাটতো সৰুপথাৰ আৰু দেৰগাঁও সমষ্টিক আমি সমজিলা হিচাপে কালি আমি ঘোষণা কৰিছিলোঁ আৰু আজি মোৰ বন্ধুবৰ বিধায়ক ৰূপেশ গোৱালাৰ এই ডুমডুমা সমষ্টিটো আমি আজি আহিছোঁ পদনদা ডাঙৰীয়া মই আজি তেখেতসকলক লগত লৈ আজি আমি এই ডুমডুমাক সমজিলা হিচাপে আমি ঘোষণা কৰিলোঁ। আৰু নিশ্চিতভাৱে ডুমডুমাৰ প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ প্ৰত্যেকটো ধৰ্মাৱলম্বী লোকে এই আকাংক্ষা আছিলে যে ডুমডুমাখনক আমি মহকুমা হিচাপে গঢ়ি তুলিব লাগে, কিন্তু তাতোকৈ ওপৰৰ চিন্তাধাৰাৰে আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াক সমজিলা হিচাপে এক অধিকাৰ প্ৰদান কৰিলে। আৰু মই ভাবিছোঁ যে ডুমডুমাৰ যি গৌৰৱ উজ্জ্বল ভৱিষ্যত আমি আজি সকলোৱে এই দায়িত্ব পালন কৰি পেলাই ডুমডুমাক আমি শক্তিশালীভাৱে আগুৱাই লৈ যাবৰ বাবে আমি নিশ্চয় সক্ষম হ'ম। এতিয়া ইয়াৰ স্থানীয় ৰাইজে বিভিন্ন কাম কাজৰ বাবে তিনিচুকীয়ালৈ গৈ পেলাই তেওঁলোকৰ সময় নষ্ট কৰিবলগীয়া পৰিৱেশ আৰু নোহোৱা হ'ব। তেওঁলোকে ইয়াতে থাকি পেলাই সৰ্বকিছু তেওঁলোকৰ যিখিনি চৰকাৰী কাম কাজ আছে সেয়া মাটি বাৰীৰ কথাই হওক বা সেয়া স্বাস্থ্যসন্মত কিবাই কথা হওক বা তেওঁলোকৰ বিভিন্ন মানে শিক্ষাগত কিবা কথা হওক বিভাগৰ কথা হওক সকলোবিলাক কথাই আচলতে তেওঁলোকে ডুমডুমাত থাকি এই সমস্যাবিলাক সমাধান কৰি ল'বৰ কাৰণে সক্ষম হ'ব। আৰু মই ভাবিছোঁ যে নিশ্চিতভাৱে এনেধৰণৰ কাৰ্যপন্থাবিলাক আৰম্ভ হোৱাৰ লগে লগে ডুমডুমাখন শক্তিশালীভাৱে আৰু ক্ষিপ্ৰতাৰে আগুৱাই যাবৰ কাৰণে সক্ষম হ'ব। মই সকলো সদাশয় ৰাইজৰে ইয়াত সম্পূৰ্ণভাৱে একতাংকৈ সহযোগিতা আৰু তেওঁলোকৰ দিহা পৰামৰ্শ মই কামনা কৰিছোঁ যাতে অসমৰ ভিতৰতে আমাৰ এই তিনিচুকীয়াৰ ভিতৰত আমাৰ এই ডুমডুমা সমজিলাক আমি শক্তিশালীভাৱে আচলতে অসমৰ এটা শক্তিশালী সমজিলা হিচাপে যাতে আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ তাৰ কাৰণে মই সকলোৰে আশীৰ্বাদ বিচাৰিছোঁ।